হয় চাৰিটা সমষ্টিয়ে খবৰ আহিছে নন্দন এই মুহূৰ্তত প্ৰথমে কৈছো জালুকবাৰী সমষ্টিৰ তৃতীয় ৰাউণ্ডৰ খবৰ আহিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তৃতীয় ৰাউণ্ডত 19,894টা ভোট লাভ কৰি অগ্ৰগতি আছে আৰু ৰমেন বৰঠাকুৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী 6,073টা ভোট লাভ কৰিছে আৰু জালুকবাৰী সমষ্টিৰ ফৰ্থ ৰাউণ্ডৰ খবৰ আহিছে ফৰ্থ ৰাউণ্ডত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 24,947টা ভোট লাভ কৰিছে ফৰ্থ ৰাউণ্ডত ৰমেন বৰঠাকুৰ কংগ্ৰেছৰ 9,020টা ভোট লাভ কৰিছে এয়া জালুকবাৰী সমষ্টিৰ আৰু দিছপুৰ সমষ্টিৰ থাৰ্ড ৰাউণ্ডৰ খবৰ আহিছে নন্দন দিছপুৰ সমষ্টিৰ থাৰ্ড ৰাউণ্ডত 6,637টা ভোট লাভ কৰিছে বিজেপিৰ প্ৰাৰ্থী অতুল বৰাই কংগ্ৰেছৰ মনজিত মহন্তই লাভ কৰিছে 2,717টা ভোট প্ৰিন্স ফাইজুল হক 799টা ভোট লাভ কৰিছে থাৰ্ড ৰাউণ্ড দিছপুৰ সমষ্টি আৰু পূব গুৱাহাটী সমষ্টিৰ যিহেতু পলম হৈছে পূব গুৱাহাটী সমষ্টিৰ খবৰ আহিছে বিজেপিৰ প্ৰাৰ্থী সিদ্ধাৰ্থ ভট্টাচাৰ্য লাভ কৰিছে 5,616টা ভোট কংগ্ৰেছৰ প্ৰাৰ্থী অসীমা বৰদলৈ লাভ কৰিছে 847টা ভোট আৰু সেইটো সমষ্টিতে আছে অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী অদীপ কুমাৰ ফুকন অদীপ কুমাৰ ফুকনে লাভ কৰিছে 336টা ভোট নন্দন নলবাৰীলৈ যাম এবাৰ নলবাৰী খবৰ দিবলৈ আমি ইতিমধ্যে গম পাইছোঁ জয়ন্ত মল্ল বৰুৱা সদৰ সমষ্টিত আগবাঢ়ি আছে কিন্তু বাকীকেইটা সমষ্টিৰ খবৰ জানিব লাগিব ব্ৰজেন হয় নন্দন আপুনি ইতিমধ্যে প্ৰকাশ কৰিছে যে ইতিমধ্যে নলবাৰীত বিজেপিৰ জয়ন্ত মল্ল বৰুৱাই প্ৰায় 5,494টা ভোটত আগবাঢ়ি আছে ছেকেণ্ড ৰাউণ্ড ইতিমধ্যে সমাপ্ত হৈছে কংগ্ৰেছৰ প্ৰদ্যুত ভূঞাই লাভ কৰিছে 4,636টা আৰু জয়ন্ত মল্ল বৰুৱাই লাভ কৰিছে 10,128টা আৰু তাৰ বিপৰীতে আমি আন এটা খবৰ দিবলৈ বিচাৰিছোঁ 60নম্বৰ বৰক্ষেত্ৰী বিধানসভা সমষ্টি যথেষ্ট আকৰ্ষণীয় যুঁজ হ'ব এইটো সমষ্টিত ইতিমধ্যে পূৰ্বৰে পৰা কৈ থকা হৈছে তাত বিজেপিৰ নাৰায়ণ ডেকাই 555টা ভোটত আগবাঢ়ি আছে নাৰায়ণ ডেকাই ভোট লাভ কৰিছে 4,190টা আৰু কংগ্ৰেছৰ দিগন্ত বৰ্মনে লাভ কৰিছে 3,635টা ভোট আনহাতে প্ৰথম ৰাউণ্ড ইতিমধ্যে সমাপ্ত হৈছে ধৰ্মপুৰ সমষ্টি য'ত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী বিজেপি প্ৰাৰ্থী হিচাপে তেওঁ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে তাত বিজেপি চন্দ্ৰমোহন পাটোৱাৰীয়ে 3,255টা ভোটত প্ৰথম ৰাউণ্ডতে লিড ল'বলৈ সক্ষম হৈছে ৰাতুল পাটোৱাৰী কংগ্ৰেছৰ প্ৰাৰ্থী তেওঁ 5,184টা ভোট লাভ কৰিছে আৰু তাৰ বিপৰীতে চন্দ্ৰমোহন পাটোৱাৰীয়ে 8,439টা ভোট লাভ কৰিবলৈ সক্ষম হৈছে ইতিমধ্যে এই দুটা সমষ্টিৰ দ্বিতীয় ৰাউণ্ড চলি আছে আৰু তৃতীয় ৰাউণ্ডৰ যি তথ্য আমি খন্তেক পিছতে লাভ কৰিম কিন্তু এটা কথা ক'ব লাগিব জয়ন্ত মল্ল বৰুৱাই বৃহৎ ব্যৱধানত ইতিমধ্যে আগবাঢ়ি আছে